নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে সকলোবিলাক খবৰ প্ৰথমে পাবলৈ বেল আইকনটি টিপি দিয়ক। বলক আমি আজিৰ ভিডিঅ'টি চাই লওঁ। ভিডিঅ'টি আপুনি শেষলৈকে চাব, তেতিয়া আপুনি ভালদৰে বুজি ল'ব পাৰিব। চাওক, অসম পুলিচৰ যি 41টা জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3 পদৰ কাৰণে এডমিট কাৰ্ড দিয়া হৈছিল, বৰ্তমান সেই চাওক, বৰ্তমান এই এডমিট কাৰ্ড পাবলৈ হ'লে আপোনালোকে চাওক ইয়াত লগ ইন আই ডি লৈ মেলি, ডেট অফ বাৰ্থ দি মেলি ইয়াত আপুনি আপোনাৰ ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব। তাৰ পাছতহে আপুনি আপোনাৰ এডমিট পা ল'ব পাৰিব। বলক আমি কেনেদৰে আপুনি ফটো আৰু আপোনাৰ ছিগনেচাৰ আপলোড কৰিব, বলক আমি এইকেইটা আমি চাই লওঁ। বলক চাওক, প্ৰথমে আপুনি যাব লাগিব অসম পুলিচৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম, এই ৱেবছাইটত যাব লাগিব। চাওক SLPRB.assam.in-ত তাৰপৰা আপুনি চাওক, এইটো চাওক ৰিক্ৰুইটমেণ্ট ফৰ 41 পোষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3। চাওক ইয়াত আপুনি এই চাওক জেনেৰেশ্যন অফ এডমিট কাৰ্ড ইজ লাইভ নাও। চাওক ইয়াত আপুনি প্ৰথমে আপুনি জেনেৰেট ইয়াৰত যদি ক্লিক কৰে, তেতিয়া আপুনি এই কেণ্ডিডেট লিষ্টখন পাই যাব। আৰু এই কেণ্ডিডেট লিষ্টখনতে আপুনি আপোনাৰ নামটো চাৰ্চ কৰি মেলি আপুনি আপোনাৰ লগ ইন আইডিটো ইয়াত আপুনি চাই ল'ব পাৰিব। চাওক চিৰিয়েল নং আৰু এইটো হৈছে লগ ইন আইডি, আৰু ইয়াত নাম আছে আৰু ইয়াত পাৰ্মানেণ্ট এড্ৰেছ দিয়া আছে। আপুনি আপোনাৰ নামটো চাৰ্চ কৰি আপুনি আপোনাৰ লগ ইন আইডি আপুনি লৈ ল'ব পাৰিব। চাওক মোৰ এইটো লগ ইন আইডি, মই এইটো ইয়াত কপি কৰি লৈছোঁ। কপি কৰি তাৰপৰা ইয়াত লগ ইন আইডি আপুনি ইয়াত দিব লাগিব, মই এইটোত পেষ্ট কৰি দিওঁ। তাৰপৰা আপুনি ইয়াত ডেট অফ বাৰ্থ দিব লাগিব। চাওক লগ ইন আইডি আৰু ডেট অফ বাৰ্থ দিয়াৰ পিছত আপুনি ইয়াত লগ ইন কৰি ল'ব। আপুনি লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এইখন চাওক আপুনি এইখন স্ক্ৰীণ পাব। তাৰপৰা এই স্ক্ৰীণখনত আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ চাওক আপুনি এপ্লাই কৰা ধৰণে আছে নাই চাই ল'ব, এবাৰ চেক কৰি চাই ল'ব। আপোনাৰ দেউতাৰ নাম চাব, এড্ৰেছ চাব। তাৰপৰা আপুনি ইয়াত চাওক ফটোখন আপলোড কৰিব লাগিব, কালাৰ পাছপোৰ্ট ফটো আপলোড কৰিব লাগিব, মেক্সিমাম চাইজ 200 KB। আৰু চাওক আপুনি ছিগনেচাৰ আপলোড কৰিব লাগিব, মেক্সিমাম চাইজ 100 KB। চাওক আমি ইয়াত এইকেইটা দি লওঁ। চাওক তাৰপৰা আপুনি ইয়াত ডেট অফ বাৰ্থ দি দিয়ক। তাৰপৰা চাওক আপুনি এইখিনি আকৌ এবাৰ চেক কৰি চাব, আপুনি ইয়াত ভিউত ক্লিক কৰিব। চাওক তাৰপৰা আপুনি এইবিলাক চাব পাৰিব, আপুনি ডেট অফ বাৰ্থটো চাই ল'ব, ফোন নম্বৰটো চাবলৈ চাই ল'ব এবাৰ। এইখিনি চোৱাৰ পিছত আপুনি ইয়াত ছাবমিটত ক্লিক কৰি দিব। চাওক আপুনি আকৌ এবাৰ চাই ল'ব চব, তাৰপৰা আপুনি ইয়াত কনফাৰ্ম কৰি দিব যদি চব ঠিকে আছে। আপুনি ইয়াত ফাইনেল ছাবমিটত ক্লিক কৰি দিব। চাওক তাৰপৰা আপুনি যিটো আপোনাৰ নাম্বাৰ দিছিলে সেই নাম্বাৰটোত এটা OTP যাব। চাওক এই OTPটো চবৰে বেলেগ বেলেগ হ'ব, মোৰ OTP আহিছে 4। আপুনি ইয়াত ছাবমিটত ক্লিক কৰি দিয়ক। তাৰপৰা চাওক তাৰপৰা আপোনাৰ এই চাওক ইয়াত লিখি দিছে ইয়'ৰ ডিটেইলছ হেভ বিন ছাবমিটেড ছাকচেছফুলি, ইউ কেন ডাউনলোড ইয়'ৰ ই এডমিট কাৰ্ড ফৰ দি ৰিক্ৰুইটমেণ্ট অফ 41 পোষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3 ফ্ৰম চাওক 28 জুলাইৰ পৰা আপুনি আপোনাৰ ই এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টি এইটোৱে আছিল। আৰু যদি আপুনি এই চাওক আসাম পুলিচৰ 41টা জুনিয়ৰ এছিষ্টেণ্ট পদৰ কাৰণে যদি আপুনি আবেদন কৰিছিল আৰু যদি আপুনি এডমিটৰ কাৰণে ৰৈ আছিল, চাওক আপুনি এই বৰ্তমান এডমিটৰ কাৰণেও এডমিট পাবলৈ আপুনি আপোনাৰ ফটো আৰু ছিগনেচাৰ আপুনি আপলোড কৰিব লাগিব।
তেনেহলে বন্ধু বান্ধবী অকল যদি আপনি এতিয়ালৈকে কৰা নাই তেনেহলে আপনি অতি সোনকালে এই কামকেইটা কৰি লওক। তেনেহলে বন্ধু বান্ধবী অকল আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক আৰু সকলোবিলাক খবৰ প্ৰথমে পাবলৈ বেল আইকনটি টিপি দিয়ক আৰু ভিডিঅ'টি লাইক কৰি দিয়ক আৰু কিবা যদি প্ৰশ্ন থাকে কমেণ্ট কৰি নিশ্চয় সুধিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰি দিয়ক লগৰ বন্ধু বান্ধৱীসকললৈ। ধন্যবাদ। জয় অসম।